ভূপেন দা, তোমাৰ বাবেই এই কবিতা। কবি মৌচুমী বৰুৱা। ভূপেন দা, তুমি ৰৈ থাকা, কাৰ বাবে বাট চোৱা? স্থিতপ্ৰজ্ঞতাৰ সাজ পিন্ধি দীঘলী পুখুৰীৰ পাৰত ৰৈ হয়তো আমাৰ বাবেই বাট চোৱা। তোমাৰ বাৰু আমনি নালাগেনে কেতিয়াও? সেই যে একে থিৰে ৰৈ থাকা, হাতৰ মুঠিত সপোন লৈ গীত ৰচি বাট চোৱা। পুৱাৰ ৰদ ছাতিত জিলিকি উঠা, বৰষুণ জাকত জীপাল হোৱা, মৃদু বতাহ জাকত আবেগ উজাৰি দিয়া। ভূপেন দা, তোমাৰ বাৰু সঁচাই আমনি নালাগেনে কেতিয়াও? সেই যে একে থিৰে ৰৈ থাকা, দুচকুত সপোন বান্ধি বাট চোৱা। আভিজাত্যৰ কোলাহলক তুমি নীৰৱে সহ্য কৰা, পথচাৰীৰ আৰ্তনাদত হিয়া উজাৰি কান্দা। ভূপেন দা, তুমি এনেদৰে আৰু কিমান দিন বাট চাবা? তোমাৰ বাৰু আমনি নালাগেনে ভূপেন দা? তুমি যেতিয়া কাৰোবাৰ সান্নিধ্যৰ বাবে নীৰৱে ৰৈ থাকা আৰু এজাক কিশোৰে আহি তোমাৰ গীততে মৰ্ত্য হৈ আবেগ উজাৰি সেই গীতবোৰ গাই যায়, তুমি হয়তো সুখানুভৱতেৰে কান্দি উঠা, হয়তো হাঁহিও দিয়া। আৰু আন এজাক কিশোৰে যেতিয়া তোমাৰ কাষতে বহি প্ৰেয়সীৰ দুচকুত আত্মবিভোল হৈ নিজকে বিলাই দিয়ে, তোমাৰ বাৰু কবলৈ মন নাযায়নে ভূপেন দা? জীৱনক চাবলৈ শিকা, মানৱতাৰ পাঠ পঢ়া। তুমি কেনেকৈ নীৰৱে থাকা ভূপেন দা? তোমাৰ বাৰু আমনি নালাগেনে? একে থিৰে চাই থাকা, চাই থাকা, চাই থাকা। তোমাৰ হাতৰ ঘড়ীটোত সময়বোৰ স্থবিৰ হৈ পৰে, সেয়েহে তুমি ৰৈ থাকিব পাৰা। তোমাৰ ডিঙিৰ গামোচাখনে তোমাক সন্মান দিয়ে, সেয়েহে তুমি বাট চাব পাৰা। দুখ নকৰিবা অ ভূপেন দা, তুমি দেখা সপোনবোৰ, তুমি গোৱা গীতবোৰ আমি জীয়াই ৰাখিম। ভূপেন দা, তুমি মাথো ৰৈ থাকা, ৰৈ থাকা, ৰৈ থাকা। আমাৰ বুকুৰ মাজতে জীয়াই থাকা, জীয়াই থাকা, জীয়াই থাকা।